হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম টু ডিফেন্স জিকে ইউটিউব চেনেল ছ' ফ্ৰেণ্ডছসকল আজি মই আলোচনা কৰিম বাৰটা ইম্পৰ্টেণ্ট কুৱেশ্যন এই বাৰটা কুৱেশ্যন অকল অসম পুলিচৰ বাবেই নহয় যিকোনো পৰীক্ষাৰ বাবে আপুনি চাব পাৰে ছ' ফ্ৰেণ্ডছসকল মই অসম পুলিচৰ বাবে এক্সট্ৰা কৰি ভিডিঅ'বোৰ বনাই দিছোঁ আৰু এই বাৰটা কৰি কুৱেশ্যন আপোনালোকে যিকোনো পৰীক্ষাৰ বাবে চাব পাৰে এছ এছ চি ইণ্ডিয়ান আৰ্মি যিকোনো পৰীক্ষাৰ বাবে ছ' ফ্ৰেণ্ডছসকল যদি কোনো আপুনি যদি কোনোবা এটা পৰীক্ষাৰ বাবে প্ৰিপেৰেশ্যন কৰি আছে তেতিয়াহ'লে আপোনাৰ বাবে এই ভিডিঅ'টো বহুত বহুত দৰকাৰী কাৰণ ইয়াতে বাৰটা কুৱেশ্যন বহুত বহুত ইম্প'ৰ্টেণ্ট কুৱেশ্যন আছে বহুতকেইটা কুৱেশ্যনৰ পৰা চিলেক্ট কৰি ভিডিঅ'টো বনোৱা হৈছে চ' ফ্ৰেণ্ডছসকল যদি কোনোবাই নতুন চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই পুলিচ ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেলাইকনটো প্ৰেছ কৰি দিব ছ' ফ্ৰেণ্ডছ তেতিয়াহ'লে দেৰি নকৰি আৰম্ভ কৰিছোঁ ভিডিঅ'টো আজিৰ প্ৰথম প্ৰশ্নটো দিয়া আছে ওঠৰশ সাতাৱন্ন চনৰ বিদ্ৰোহত ব্ৰিটিছৰ বিৰুদ্ধে যুঁজ দিয়া সাহসী ৰাণীগৰাকীৰ নাম কি অপশ্যন দি আছে চ' অপশ্যন দি আছে ইয়াতে তিনিটা এনি বেচান ৰাণী লক্ষ্মীবাই কনকলতা বৰুৱা গতিকে ইয়াৰ ৰাইট এন্সাৰটো হ'ব অপশ্যন নম্বৰ বি ৰাণী লক্ষ্মীবাই হ'ব ৰাইট এন্সাৰ কুৱেশ্যন নম্বৰ টু দিয়া আছে কিমান চনত কেন্দ্ৰত প্ৰথমখন মৰ্চা চৰকাৰ গঠন হয় নাইণ্টিন চেভেণ্টি নাইনটিন চেভেণ্টি চেভেন নাইনটিন এইট্টি নাইনটিন এইট্টি ফাইভ গতিকে ইয়াৰ ৰাইট এন্সাৰটো হ'ব অপশ্যন নম্বৰ বি নাইনটিন চেভেণ্টি চেভেনত কেন্দ্ৰত প্ৰথমখন মৰ্চা চৰকাৰ গঠন হৈছিলে ছ' ফ্ৰেণ্ডছসকল আৰু সেইটো গঠন হৈছিলে মৰাৰজি দেশাইৰ নেতৃত্বত সেইটো গঠন হৈছিলে কুৱেশ্যন নাম্বাৰ থ্ৰি দিয়া আছে ভাৰতীয় সংবিধান সংশোধনৰ ব্যৱস্থা উল্লেখ আছে অনুচ্ছেদ নং দিয়া আছে থ্ৰী হাণ্ড্ৰেড ফিফটি টু থ্ৰী হাণ্ড্ৰেড ফিফটি ওৱান হাণ্ড্ৰেড ছেভেণ্টি থ্ৰী হাণ্ড্ৰেড ছিক্সটি এইট গতিকে ভাৰতীয় সংবিধান সংশোধনৰ ব্যৱস্থা উল্লেখ আছে অনুচ্ছেদ নং থ্ৰী হাণ্ড্ৰেড ছিক্সটি এইট অপচন নাম্বাৰ ডি হ'ব ৰাইট এনচাৰ কুৱেশ্যন নাম্বাৰ ফ'ৰ দিয়া আছে তলত উল্লেখিত কোনগৰাকী নবেল বঁটা বিজয়ী ভাৰতীয় নাগৰিক নহয় সুব্ৰমিন মণিয়ম চন্দ্ৰশেখৰ চি ভি ৰমন মাদাৰ টেৰেছা ৰবীন্দ্ৰনাথ ঠাকুৰ গতিকে ইয়াৰ ৰাইট এন্সাৰটো হ'ব অপশ্যন নাম্বাৰ বি চি ভি ৰমন এওঁ ঊনৈছশ তেত্ৰিছ চনত ন'বেল বঁটা লাভ কৰিছিলে আৰু এওঁ ভাৰতৰ নহয় এওঁ ফিজিক্সৰ বাবে ন'বেল বঁটা লাভ কৰিছিলে কুৱেশ্যন নাম্বাৰ ফাইভ দিয়া আছে কিমান চনৰ পৰা অৰ্জুন বঁটা প্ৰদান কৰা হয় গতিকে ফ্ৰেণ্ডছসকল ইয়াৰ ৰাইট এন্সাৰটো হ'ব ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন নম্বৰ চি নাই পৰা অৰ্জুন বঁটা প্ৰদান কৰা হয় অৰ্জুন বঁটা প্ৰদান কৰা হয় খেল জগতত কুৱেশ্যন নম্বৰ ছিক্স দিয়া আছে আফিং যুদ্ধ বা অ'পিয়াম ৱাৰ কাৰ কাৰ মাজত সংঘটিত হৈছিল ব্ৰিটেইন আৰু চীন ব্ৰিটেইন আৰু ভাৰত ভাৰত আৰু চীন ব্ৰিটেইন আৰু চীন গতিকে ইয়াৰ ৰাইট এন্সাৰটো হ'ব অপশ্যন নাম্বাৰ এ ব্ৰিটেইন আৰু চীনৰ মাজত আফিং যুদ্ধ বা অ'পিয়াম ৱাৰ সংঘটিত হৈছিলে কুৱেশ্যন নাম্বাৰ ছেভেন দিয়া আছে ইউনেস্কৰ মুখ্য কাৰ্যালয় ক'ত ইউনেস্কৰ হেডকোৱাৰ্টাৰ ক'ত নিউয়ৰ্ক দ্যেক পেৰিছ মস্ক' গতিকে ইয়াৰ ৰাইট এন্সাৰটো হ'ব অপশ্যন নাম্বাৰ চি পেৰিছত হ'ল ইউনেস্কৰ মুখ্য কাৰ্যালয় কুৱেশ্যন নম্বৰ এইট দিয়া আছে আই চি চিৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত মেলবৰ্ণ ডুবাই কেপটাইন ব্ৰীজ কলকাতা গতিকে আই চি চিৰ মুখ্য কাৰ্যালয় অৱস্থিত হ'ল ডুবাইত অপশ্যন নম্বৰ বি হ'ব ৰাইট এনচাৰ কুৱেশ্যন নম্বৰ নাইন দিয়া আছে ভাৰতৰ নাইটিংগেল হিচাপে কাক জনা যায় সৰজনী নাইডু নুৰ জাহান বিজয়লক্ষ্মী প পণ্ডিত লতা মংগেশকাৰ গতিকে ভাৰতৰ নাইটিংগেল হিচাপে খ্যাত ব্যক্তিজন হ'ল সৰজনী নাইডু অপশ্যন নম্বৰ এ হ'ব ৰাইট এন্সাৰ কুৱেশ্যন নাম্বাৰ টেন দিয়া আছে ইংৰাজ সাহিত্যৰ পিতৃ স্বৰূপে কাক জনা যায় মেকলে চেক্সপিয়াৰ জিঅ' ফ্ৰে চচাৰ এটাও নহয় গতিকে ইংৰাজ সাহিত্যৰ পিতৃ স্বৰূপে জনা যায় জিঅ' ফ্ৰেহ চচাৰ অপচন নম্বৰ চি হ'ব ৰাইট এন্সাৰ কুৱেশ্যন নাম্বাৰ ইলেভেন দিয়া আছে দ্য গড অফ স্মল থিংছ গ্ৰন্থখনৰ লিখকখন এইটো এটা বহুত বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন চ' এই কুৱেশ্যনটো প্ৰায় এক্সামতে আহিবলৈ থকা দেখিবলৈ পোৱা গৈছে কে এম মুন্সী পি ৰামামূৰ্তি অৰুন্ধতি ৰয় ডেভিড কাৱাৰ এইটো এটা ফেমাছ বুক হয় অৰুন্ধতি ৰয়ৰ গতিকে ৰাইট আঞ্চাৰ হ'ব অপশ্যন নম্বৰ চি অৰুন্ধতি ৰয় কুৱেশ্যন নম্বৰ টুৱেলভ দি আছে তাজমহল ভাবুকিৰ সন্মুখীন হোৱাৰ কাৰণ ডেছ দি আছে ছালফাৰ ডাই অক্সাইড কাৰ্বন ডাই অক্সাইড কাৰ্বন মন অক্সাইড জ্বলিও বাচপ গতিকে ফ্ৰেণ্ডছসকল তাজমহল বৰ্তমান ভাবুকিৰ সন্মুখীন হৈছে ছালফাৰ ডাই অক্সাইডৰ বাবে অপশ্যন নম্বৰ এই হ'ব ৰাইট এন্সাৰ ছালফাৰ ডাই অক্সাইড চ' ফ্ৰেণ্ডছ বাৰটা কুৱেশ্যন শেষ হৈ গ'ল ভিডিঅ'টো চাই কেনে লাগিলে নিশ্চয় কমেণ্ট কৰি জনাব আৰু যদি লাইক শ্বেয়াৰ কৰা নাই প্লিজ এটা লাইক শ্বেয়াৰ কৰি দিব ছ' আজিলৈকে ইমানেই থেংক ইউ জয় অসম